নমস্কাৰ বন্ধু বান্ধৱীসকল, ৰাশিফল চেনেলটোলৈ আপোনালোকক স্বাগতম জনাইছোঁ। হয় বন্ধুসকল, কিছুমান ছোৱালীয়ে বহুত উপযোগী হয় বিয়াৰ কাৰণে আৰু বহুত ভাগ্যৱান হয়। এনে ছোৱালী আপোনালোকে কেনেকৈ চিনি পাব বা পৰিচিত হ'ব তাকে বন্ধুসকল আজি আমি জানি লওঁ আহক। হয়, ভিডিঅ'টো ভাল লাগিলে আপোনালোকে লাইক এটা কৰি আমাৰ মনোবল বঢ়াব আৰু আপোনালোকৰ বন্ধুবৰ্গৰ লগত এই ভিডিঅ'টো শ্বেয়াৰ কৰিবলৈ একদমেই নাপাহৰিব। তেতিয়াহ'লে আহক আমি আৰম্ভ কৰোঁ। সমুদ্ৰ শাস্ত্ৰৰ মতে বন্ধুসকল বহুত বিভাগৰ ছোৱালী শুভ লক্ষণ দেখুওৱা হৈছে। ইয়াত কোৱা হৈছে যে মহিলা বা পুৰুষৰ কিছুমান অংগ বা দেহৰ আকৃতি দেখিয়েই স্বভাৱৰ বিষয়ে জানিব পৰা যায়। সমুদ্ৰ শাস্ত্ৰত কোৱা হৈছে শুভ ছোৱালী বা ভাগ্যৱান ছোৱালীৰ কথা। কিছুমান ছোৱালী বহুত ভাগ্যৱান হয়, এওঁলোকৰ দ্বাৰা ঘৰখনত বহুত সুখ শান্তি থাকে আৰু ঘৰত ধন অহাৰ বাট মুকলি হয়। তেতিয়াহ'লে আমি জানি লওঁ কোনকেইটা ছোৱালী বা কেনেকুৱা ছোৱালীৰ কি হ'ব পাৰে। এক নম্বৰতে বহুসকল আহিছোঁ যিবোৰ ছোৱালীৰ চকুৰ হৰিণৰ দৰে অলপ হয় আৰু চকুৰ অলপ যদি বগা চানেকীয়া দেখিবলৈ পোৱা যায়, এনেকুৱা ছোৱালী বহুত ভাগ্যৱান বুলি কোৱা হয়। এওঁলোকৰ সকলো সুখ উপভোগ কৰিব পাৰে আৰু তেওঁলোকে ঘৰখনকো বহুত আনন্দ দি ৰাখিব পাৰে। দুই নম্বৰতে যিবোৰ ছোৱালীৰ জিভাৰ ৰঙা আৰু কোমল হয়, এনেকুৱা ছোৱালীৰ জীৱনত সদায় সুখত থকা দেখিবলৈ পোৱা যায়। এওঁলোকৰ বহুত ভাল চৰিত্ৰ বুলিও ক'ব পৰা যায় আৰু ঘৰত বহুত আনন্দ দি ৰাখিব পাৰে এওঁলোকে। ইয়াৰ পিছতে আহিছোঁ বন্ধুসকল আমি তিনি নম্বৰটোলৈ। যি ছোৱালীৰ নাড়ী দ আৰু ভিতৰটো উঠা নহয়, তেনে ছোৱালী বহুত ভাগ্যৱান বুলি ক'ব পৰা যায়। নিজৰ জীৱনত এনেকুৱা এটা কাম কৰে যিটো কামে বন্ধুসকল সমাজত তেওঁক এজন ভাল বা তেওঁক এজন প্ৰতিষ্ঠা কৰিব পাৰে। ইয়াৰ পিছতে আহিছোঁ আমি চাৰি নম্বৰটোলৈ। চাৰি নম্বৰটো হ'ল বন্ধুসকল যি ছোৱালীয়ে নাকৰ ওচৰত বা মুখৰ তিল থকা দেখিবলৈ পোৱা যায়, তেনে ছোৱালী বহুত ভাগ্যৱান বুলি ক'ব পৰা যায়। এই তিলটোৱে ধন সম্পত্তি অহাৰ বন্ধুসকল বাট দেখুৱাই দিয়া যেন লাগে আৰু ঘৰখনতো আপোনালোকক সুখ শান্তি আৰু ঘৰত আপোনালোকক বহুত আদৰ কৰা দেখিবলৈ পোৱা যায়। ইয়াৰ পিছতে আহিছোঁ আমি পাঁচ নম্বৰটোলৈ। পাঁচ নম্বৰটো হ'ল যি ছোৱালীৰ ভৰিৰ আকৃতিৰ পদুম ফুলৰ দৰে আকৃতি দেখিবলৈ পোৱা যায়, এনেকুৱা ছোৱালীৰ বিয়াৰ প্ৰতি বা এনেকুৱা ছোৱালীৰ বিয়া পতাৰ পিছত কেতিয়াও ধন সম্পত্তি আপোনাৰ ঘৰত অভাৱ নহয় আৰু স্বামীৰো বহুত উপকাৰিতা হোৱা দেখিবলৈ পোৱা যায়। ব্যৱসায়িক বাণিজ্যৰ ক্ষেত্ৰতেই হওক নতুবা বন্ধুসকল আপোনালোকৰ চাকৰি বাকৰিৰ ক্ষেত্ৰতেই হওক, বহুত দূৰ আগবঢ়াই লৈ যোৱাত তেওঁলোকৰ ভাগ্যই আপোনালোকক সহায় কৰা দেখিবলৈ পোৱা যায়। হয় বন্ধু বান্ধৱীসকল, আজিৰ ভিডিঅ'টো ইমানেই আছিল। যদি ভিডিঅ'টো ভাল লাগিলে আপোনালোকে লাইক এটা কৰি আমাৰ মনোবল বঢ়াব, আপোনালোকৰ বন্ধুবৰ্গৰ লগত এই ভিডিঅ'টো শ্বেয়াৰ কৰিবলৈ একদমেই নাপাহৰিব। তেতিয়াহ'লে বন্ধুসকল আজিলৈ আপোনালোকৰ ওচৰৰ পৰা বিদায় লৈছোঁ। কালিলৈ পুনৰ আৰু এটা ভিডিঅ'ৰ সৈতে আপোনালোকক লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ বন্ধুসকল নমস্কাৰ।